তো মই ওলালোঁ চাইকেলিং কৰিম বুলি। তো আমি যেন ভূটানৰ গেটত, ভূটানটো বন্ধ হৈ আছে ভিতৰৰ পৰা, তো বাহিৰৰ পৰা আহিম এপাক। তো ভিডিঅ'টো চাই থাকিব। তো এইখন হৈছে চাইকেল মোৰ গাঁৱৰে দাদা এজনৰ, মানে ময়ো মানে এনেকুৱা এখন ল'ম। চ' মানে আজি চলাই চালোঁ কেনেকুৱা লাগে। যেতিয়া মানে মই চাইকেলখন কিনি লওঁ তেতিয়া মই আপোনালোকক দেখাই আছোঁ মই মানে ক'ত ক'ত যাম, মানে বেলেগ বেলেগ মানে প্লেন আছে আৰু, মানে গোটেইখিনি আপোনালোকক দেখাই আছোঁ পিছত যেতিয়া মই চাইকেলখন ল'ম। তো আজি এখন অকণমান চলাইছোঁ। চাব পাৰে মেঘ কি ধুনীয়া লাগে, এনেকৈ মেঘ দেখিলে দিল হোম হোম কৰে ঘবৰা। তো এতিয়া আমি পাম শিলবাৰী, শিলবাৰী চক। তো আমি যে গৈছিলোঁ দাওধাৰা গা ধুবলৈ, আৰু তাৰে পৰা আৰু ভূটান মোটামুটি 2 কিলোমিটাৰ। তো চাই থাকিব। তো এতিয়া বলো আমি শিলবাৰী চক। তো বহুখিনি আমি চাইকেল চলালোঁৱেই আৰু আৰু বহুখিনি বাকী আছে, তো চাই থাকিব। তো এইবাৰ অলপ বেছি ৰখিব লগা হৈছে, কাৰণ মই ছিংগল আৰু আজি বেছি ৰ'দ আৰু প্লাছ কি হ'ল মানে বহুদিন হ'ল চাইকেল সেনেকৈ চলোৱা নাই, চ' অকণমান টান পাইছোঁ। তো হেণ্ডেলডালৰ কাৰণে অকণমান প্ৰব্লেম পাই আছোঁ, তো এইডালৰ কাৰণে। তো এইডালযোৰ অকণমান যদি লং হ'লে হয় আৰু তেতিয়াহ'লে মই চলাই মই ভাল পালোঁ হয়, কিন্তু যেতিয়া মই কিনি মোৰখনত মই টাকটিককৈ বনাই ল'ম, টেনশ্যন নাই সেইটো। তো বঢ়িয়া লাগিছে। তো ইয়াতে কেইটামান ফটো উঠিলোঁ ইনষ্টাগ্ৰামত দিয়াৰ কাৰণে আৰু থাম্বনেইলৰ কাৰণে। তো হ'ল, ভাগৰটো মৰিল অকণমান। তো ব'লক ইয়াৰ পৰা যাওঁ। তো পাহাৰ দেখিব হৈছে আৰু, মই ইয়াৰ পৰা দেখা পাই আছোঁ অকণমান অকণমান। এইখিনি জেগা কি ধুনীয়া জেগা, মানে একদম শান্তি, ঠাণ্ডা ঠাণ্ডা। বৰ্তমান ঠাণ্ডা নাই দেই, বৰ্তমান বিৰাট ৰ'দ, চাব পাৰে বিৰাট ৰ'দ। মানে মোৰ ছাল পুৰি গৈছে হাতৰ, কিন্তু বাকী একদম চাব লগা, মানে কি ভিউ, ধৰক মেঘ আছে, বাকী মজা লাগে। মানে হ'ব নেকি চিমলা থানাত অকণমান প্ৰব্লেম হ'ব পাৰে চাগে, যদি নহয় ডাইৰেক্ট আৰু মানে ভূটান গেট। বহুদিন যোৱাও নহয়, আজি যাই কিনে অকণমান চাম পৰিৱেশটো কেনেকুৱা হৈছে। মানে ইয়াত মানে এটা বিল্ডিং এটা আছে, তো বিল্ডিং ইমান চালিয়া লাগে, তো আপোনালোকে দেখাই আছোঁ মই পথাৰৰ মাজত কি সুন্দৰকৈ এটা বিল্ডিং নিৰ্মাণ কৰিছে। জেগাটো মানে চাল লাগে, মানে দেখিলে কিবা এটা ভাল লাগি যায়, মানে পথাৰৰ মাজত এটা সুন্দৰ বিল্ডিং, মজা। মানে মোৰ বন্ধু এজনৰ ফটো এখনত মানে এইটো বেকগ্ৰাউণ্ড আছিলে, যদি চাব বিচাৰে মোৰ ইনষ্টাগ্ৰামত যায় কিনে চাব পাৰে। তো চিমলা থানা ক্ৰছ কৰি দিলোঁ, তো একো টেনশ্যন নহ'ল। মাজত এখন পুলিচৰ গাড়ী লগ পালোঁ, তেতিয়াও একো টেনশ্যন নহ'ল। তো বিন্দাছ গৈ আছোঁ, তো আৰু 5 কিলোমিটাৰ বাকী আছে। 5 কিলোমিটাৰ গৈ পেলাই আমি পাম ভূটান গেটখন। তো 3 কিলোমিটাৰ মানে ডাইৰেক্ট চলালোঁ, মানে না ব্ৰেক, উইথাউট ব্ৰেক। এতিয়া 2 মিনিটৰ ব্ৰেক লওঁ, লৈ কিনে আৰু আমি যাম। তো চাব পাৰে একদম খাম লাগি গৈছে, মানে তিতাই গৈছে দেহাটো। তো চাব পাৰে সেইখন পাহাৰ এতিয়া মানে একদম স্পষ্ট দেখিছে, গাছ চাছ একদম পুৰা ক্লিয়াৰ দেখিছে। মানে পালোঁৱে ন, 5 কিলোমিটাৰ আছে, 5 কিলোমিটাৰ হয় নে 4 কিলোমিটাৰ হয়, তো পালোঁৱে আৰু। ৰ'দটো অকণমান কমিছে, অকণমান শান্তি পাইছোঁ। মানে মাস্কখন পিন্ধা নাই কাৰণ চাইকেলৰ ওপৰত কিহৰ মাস্ক লাগে, মানুহৰ লগত কথা পাতিলে বা তেনেকুৱা কাৰণতহে মানে মাস্ক লাগে। আমি আছোঁ চাইকেলৰ ওপৰত, কাৰো লগত কানেকশ্যন নাই, তো মাস্কৰ প্ৰয়োজন নাই এতিয়া। তো অকণমান আৰু চাইকেল চলাওঁ, চলাই কিনে আপোনালোকক আৰু লগ পাই আছোঁ, ঠিক আছে। আউখী বজাৰ, উইচ ইউ এ হেপী জাৰ্ণি, বঢ়িয়া। তো এইখন এখন ফিল্ড হয়, ইয়াতে মানে ফুটবল ভলীবল গোটেইখিনি খেলে মানে ইয়াতে। যেতিয়া আপুনি লং ড্ৰাইভ কৰিব ন চাইকেলত, তেতিয়া মানে নিজৰ ছায়াটো চাই কিনে চলাব,
মানে মনটো মানে ঠাণ্ডা কৰি ৰাখে। মই মানে চাইকেলখন বেছি মানে ৰাফলি চলোৱা নাই, একদম মানে স্মুথ চলাই আছোঁ, মৰম মৰমকৈ চলাই আছোঁ। চাইকেলখন বেলেগৰ ন, যদি কিবা যদি বেয়া হৈ যায় ফটকা লাগি যাব। চ' মৰম মৰমকৈ মানে চিমলা পাৰ হোৱাৰ পিছত এইখিনি জেগা মানে ইমান ভাল লাগে মোৰ, ইমান মানে শান্তিৰ পৰিৱেশ। মাইনা অ মাইনা, ত' আমি এতিয়া পালোঁ ডাউধাৰা, চবৰে ডাউধাৰা পাই গ'লোঁ। ত' আৰু নিশ্চয় ডেৰ কিলোমিটাৰমান লাগিব, ত' পালোঁৱে। ত' মোৰ আজি মোটামুটি 50 কিলোমিটাৰ চাইকেল চলোৱা হ'ল যেন পাওঁ। আৰু ইয়াতে চেক পোষ্ট আছে, আৰ্মি যেন পাইছোঁ, যদি তাত যদি আৰ্মি আছে আহ দুগালত দুচৰ ফাইনেল। ত' মাছখনপুৰকৈ পিন্ধিছিলোঁ, নহ'লে দুগালত দুচৰ ফাইনেল আছিলে। ত' ইয়াত মানে আপোনালোকক এটা মই ডেঞ্জাৰ এটা বস্তু এটা দেখাওঁ। ত' এইটো কি বস্তু চিনি পাইছে চাগে? ত' ইয়াত মানে এনি টাইম থাকে, ত' ইয়াত মানে হাতী এনি টাইম থাকে, ত' অকণমান ভয়ে। ত' বেছি দেৰি নোহোৱালৈকে মানে বেছি দেৰি কৰিব নোৱাৰ মানে গওঁ যাওঁ আৰু মানে ফাক মানে যাই কিনে পুৰতকৈ যাওঁ মানে, আৰু যদি আৰু আন্ধাৰ হয় প্ৰব্লেম আছে। ত' চালোঁ, এই পালোঁৱে আৰু অকণমান, আৰু 1 কিলোমিটাৰ ধৰি লওক। ত' ত' এইখিনি মানে এনেকুৱা ওখ মানে উঠিব একেবাৰে ইচ্ছা নাই, একেবাৰে ইচ্ছা নাই মানে, মনে যোৱা নাই মানে উঠিব। চালোঁ ইকো হয়নে নাই, পাছত নহ'ল। ত' এনে বেলেগ কিছুমান জেগাত মানে সেনেকুৱা হয় মানে, চ' ভাল লাগে। চ' ইয়াত নহ'লে চাওক গাছ বাগৰি আছে, মানে বাবা ইয়াতে আছে, বাবাজী ইয়াতে আছে, গাছ চাছ বগৰাই থৈ গৈছে একদম। বাবা ঠিকছে দেখনে দো আৰু হমকো জানে দো, বৰনা তোমাৰ আগে হম ক্যা হে, তুমিতো হমকো মচল দোগে ভাই, বাবা ৰহনে দো। তো ডি এছ এল আৰটো নানিলোঁ, কেমেৰাটো নানিলোঁ, তো আনিলে মজা ফটো হ'ল হয়। হৰ ঘড়ী বদল ৰহি হে ৰূপ জিন্দগী, চাব হে কহি কহি হে ধূপ জিন্দগী, হর পল ইহা ও জি ভর জিও। এইছ ফালি গৈছে পুৰা নামনিয়া ন, এইখিনি যাওঁতে ময়ো যাম, ফালি যাম পুৰা, চৰাত চৰাত যাম পুৰা। তো আপোনালোক দেখিছে তো ইয়াৰ খুবচুৰত ভিউ ইয়াৰ দেখিছে তো ইয়াতে, বাও আপোনাৰ কি সুন্দৰ ভিউ। আপুনি ৰাস্তাই চাবনে পাহাৰ, পাহাৰে চাব, তাতে আৰু পাহাৰত সূৰ্যৰ পাহৰ পৰি আছে, ৱাও। দেহত যিখিনি ভাগৰ আছিলে গোটেইখিনি গ'ল এই ভিউটো দেখাবি কিনে, ৱাও। তাৰমানে পালোঁৱেই, আৰু অকণমান আছে, অকণমান খোজ কাঢ়িছোঁ কাৰণ চাইকেলখনকে মানে বেছি কষ্ট দিয়া নাই, ভাগৰ লাগিছে, বিৰাট ভাগৰ লাগিছে, বহুত দিনৰ মূৰত মানে এনেকৈ চাইকেল চলালোঁ। অলপ বাকী মহাদেৱ কি ফিলিং আ ৰহি হে, ইয়াৰ ভিউ হে, হৰ হৰ মহাদেৱ। তো একবাৰ হমকো জানা হে কেদাৰনাথ, ৱাও ইয়াৰ ফিলিং হ'ব বাপে। গম নাপাওঁ মোৰ কিবা ভয় লাগিছে, ইয়াত মানে কোনো এটা প্ৰাণী এটা নাই, ইয়াত আগতো নাই পিছতো নাই, ভগৱানে জানে আৰু কি হয় আজি, পাছৰ পৰা টানি নিয়া যেন পাওঁ। ইয়াৰ এটা আছে মানে ডালধাৰা ফৰেষ্ট কেম্প, মানাস নেশ্যনেল পাৰ্ক, ইয়াত মানে পানী গিলাচ খাইলোঁ, দিয়া নাই নিদিয়ে বা, তাই গিলাচ পানী খাই দিওঁ ইয়াত, বিৰাট পিয়া লাগিছে। বাৰু দা পানী গিলাচ দিয়কচোন, পানী পূৰা বঢ়িয়া, তো পানী খাই লওঁ।
তো এতিয়া অকণমান পিঁয়াজ পিয়া পলাল। মই উঠিব আৰু নোৱাৰা হৈ গৈছোঁ, কিন্তু আৰু পালোঁ এইখন। তো এইখিনি কাৰণে আৰু হয়নে নাই? তো চলো, তো ইয়াত এখন চাইনবোৰ্ড দেখিছোঁ, ইণ্ডো ভূটান বৰ্ডাৰ, আৰু কাষত দিছে থেংকছ, থেংকছ দিছে একেলা। থেংকছ দিয়াতকৈ কি কৰিব পাৰিলে হয়? কি আৰু কিউ, থেংক ইউ, কি ফাল্টু। তো ৰাইজ, এইটো সেইটো গেটটো যিটো কথা মই কৈছিলোঁ, তো তো বছ ৰ মই যাওঁ আৰু, মানে দেহা চেহা কিবা বেয়া লাগি গৈছে। ইয়াতে এইখনক বাই বাই দি দিলোঁ, তো আমি আৰু যাওঁ, গুড বাই। হ্যাঁ, বহুত বঢ়িয়া লাগতা। তো এই তো আর্মি হয়, মো সাইকেল চলাই চাইছে। কঙ্কন দা, আই এম সরি, তো মই কি কম আর এটা। কেসা হ্যাঁ, বড়িয়া, চল যাও গরাল, যা যেন বাত গরা যা। ও বিজ ব্রিজেস কেন যাবো গরে, উন্ডে গাঁও মে তো যাইবে। দিগে মম্মি পাপা সে বাত গরা দিগে। बहुत आगे, दो किलोमीटर मैं चला करके आएगा। हाँ, तो सेंटर से लेना। ला हूँ, चला करके आएगा। हाँ हाँ, ठीक है ठीक है, सेंटर से लेना। हाँ, की पलत पड़लो तो इतना बोले, मैं बोले अरे फोटो उठो वाले की बो कि जोतर पुईलो। देवा होम फोन आ रहा है, देवा होम। हाँ ठीक है ठीक है ठीक, आओ आओ, बढ़िया। रोशनी थोड़ी सी कम है, लेकिन चल जाएगा, लेकिन मतलब रोशनी कम। रोशनी यार तूने ऐसे किया था, देख मैं दिखाऊं तेरे को। पर उठा दिया, ये विल ट्राई अगेन। अच्छा ठीक है, नहीं ये तो इधर से आऊं क्या? हाँ आ जा, इधर से आ, ठीक है आते हैं। ठीक है, আহি পালো শিমলা। শিমলা খানাৰ মুখেদি এখন চাহৰ দোকান আছে, তাতে চাহ খাম। চাহটো খালে মানে দেহাত অলপ জোচ আহিব, নহ'লে যি অৱস্থা হৈছে মানে বহুত কাছে বেয়া লাগি গৈছে মানে।